এয়া আকাশবাণী। বাতৰি পঢ়িছো সংগীতা শৰ্মাই। কৰ্ণাটকত অসন্তুষ্ট বিধায়কসকলক মন্ত্ৰী পৰিষদত অন্তৰ্ভুক্ত কৰাৰ উদ্দেশ্যে কংগ্ৰেছ আৰু জে ডি এছৰ মন্ত্ৰীসকলে বিধায়িনী দলৰ নেতাসকলক নিজৰ নিজৰ পদত্যাগ পত্ৰ দাখিল কৰিছে। জম্মু কাশ্মীৰত মানৱ অধিকাৰ ভংগ হোৱা বুলি ৰাষ্ট্ৰসংঘৰ মানৱ অধিকাৰ উচ্চায়ুক্তৰ কাৰ্যালয়ে শেহতীয়াকৈ জাৰি কৰা প্ৰতিবেদন সম্পৰ্কে ভাৰতে তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। উচ্চতম ন্যায়ালয়ে নিজৰ পঞ্জীয়ন কাৰ্যালয়ত ভ্ৰষ্টাচাৰ নিয়ন্ত্ৰণ কৰাৰ বাবে চি বি আই আৰু দিল্লী আৰক্ষীৰ জ্যেষ্ঠ বিষয়াক নিয়োগ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। আৰু আই চি চি বিশ্বকাপ ক্ৰিকেট প্ৰতিযোগিতাৰ ছেমি ফাইনেলৰ খেলসমূহ কাইলৈৰে পৰা অনুষ্ঠিত হ'ব। মানচেষ্টাৰত কাইলৈ অনুষ্ঠিত হ'বলগীয়া প্ৰথমখন ছেমি ফাইনেল খেলত ভাৰতে নিউজিলেণ্ডৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব। কৰ্ণাটকত মিত্ৰজোঁটৰ চৰকাৰখনক উদ্ধাৰ কৰাৰ বাবে কংগ্ৰেছ আৰু জে ডি এছৰ মন্ত্ৰীসকলে বিধায়িনী দলৰ নেতাসকলক নিজৰ নিজৰ পদত্যাগ পত্ৰ দাখিল কৰিছে। অসন্তুষ্ট বিধায়কসকলক মন্ত্ৰী পৰিষদত অন্তৰ্ভুক্ত কৰাৰ উদ্দেশ্যে তেওঁলোকে পদত্যাগ কৰিছে। কংগ্ৰেছৰ জ্যেষ্ঠ নেতা কে চি বেণুগোপাল, সিদ্ধাৰামায়া, দীনেশ গুণ্ডুৰাও, মল্লিকাৰ্জুন খাৰ্গে আৰু জে ডি এছৰ এইচ ডি কুমাৰস্বামীয়ে বেংগালুৰুত আজি অনুষ্ঠিত বৈঠকৰ পাছত এই সিদ্ধান্ত গ্ৰহণ কৰে। সিদ্ধাৰামায়াই কয় যে অসন্তুষ্ট বিধায়কসকলক যাতে অন্তৰ্ভুক্ত কৰিব পৰা যায় তাৰ বাবে অতি শীঘ্ৰে মন্ত্ৰী পৰিষদৰ সাল সলনি ঘটোৱা হ'ব। ইপিনে বিজেপিৰ ৰাজ্যিক সভাপতি বি এছ য়েডিয়ুৰাপ্পাই মুখ্যমন্ত্ৰী এইচ ডি কুমাৰস্বামীৰ পদত্যাগ বিচাৰিছে। বিধায়িনী দলৰ বৈঠকৰ পূৰ্বে সংবাদ মাধ্যমৰ সৈতে হোৱা কথা বতৰাত য়েডিয়ুৰাপ্পাই কয় যে মিত্ৰজোঁটৰ চৰকাৰখনে জনসাধাৰণৰ আস্থা হেৰুৱাই পেলাইছে আৰু এই চৰকাৰখনক ক্ষমতাচ্যুত কৰা উচিত। তেওঁ লগতে কয় যে যদিহে কুমাৰস্বামী ক্ষমতাত থাকে তেন্তে দলে ৰাজ্যজুৰি প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিব। উল্লেখযোগ্য যে 10 জন কংগ্ৰেছৰ বিধায়ক, 3 জন জে ডি এছৰ বিধায়ক আৰু 1 জন নিৰ্দলীয় বিধায়কে পদত্যাগ কৰাৰ পাছত 225 জনীয়া বিধানসভাত মিত্ৰজোঁটৰ চৰকাৰখনৰ সদস্যৰ সংখ্যা 104গৰাকীলৈ হ্ৰাস পাইছে। জম্মু কাশ্মীৰত মানৱ অধিকাৰ ভংগ হোৱা বুলি ৰাষ্ট্ৰসংঘৰ মানৱ অধিকাৰ উচ্চায়ুক্তৰ কাৰ্যালয়ে শেহতীয়াকৈ জাৰি কৰা প্ৰতিবেদন সম্পৰ্কে ভাৰতে তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। ৰাষ্ট্ৰসংঘৰ মানৱ অধিকাৰ উচ্চায়ুক্তৰ প্ৰতিবেদন সংক্ৰান্তত গভীৰ উদ্বেগ প্ৰকাশ কৰি ভাৰতে কৈছে যে জম্মু কাশ্মীৰৰ পৰিস্থিতি সংক্ৰান্তত পূৰ্বৰে পৰা চলি থকা ই এক অসত্য আৰু প্ৰৰোচনামূলক প্ৰতিবেদন। এই প্ৰতিবেদনত ৰাজ্যখনত সন্ত্ৰাসবাদক বৈধতা প্ৰদান কৰা সম্পৰ্কীয় বিষয়বস্তুৱে স্থান লাভ কৰিছে বুলি নতুন দিল্লী মহলে অভিযোগ তোলে। বিদেশ মন্ত্ৰালয়ৰ মুখপাত্ৰ ৰবীশ কুমাৰে আজি নতুন দিল্লীত সাংবাদিকসকলৰ প্ৰশ্নৰ উত্তৰ দি কয় যে উচ্চায়ুক্তৰ এই প্ৰতিবেদন ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদৰ স্থিতিৰ সম্পূৰ্ণ পৰিপন্থী। তেওঁ কয় যে এনে প্ৰতিবেদনৰ জৰিয়তে ভাৰতৰ সাৰ্বভৌমত্ব আৰু আঞ্চলিক অখণ্ডতা উলংঘা কৰা হৈছে। লগতে সীমান্তৰ সিপাৰৰ পৰা হোৱা সন্ত্ৰাসবাদী কাৰ্যকলাপৰ দৰে প্ৰধান বিষয়কো আওকাণ কৰা হৈছে। কুমাৰে কয় যে বছৰ বছৰ জুৰি পাকিস্তানৰ পৃষ্ঠপোষকতাত চলি থকা সন্ত্ৰাসবাদীৰ আক্ৰমণৰ ঘটনাসমূহত হতাহত হোৱা লোকৰ বিষয়ে উল্লেখ নকৰাকৈয়ে এই প্ৰতিবেদনত ভুলকৈ বিশ্লেষণ আগবঢ়োৱা হৈছে। প্ৰতিবেদনখনত বিশ্বৰ সকলোতকৈ বৃহৎ গণতান্ত্ৰিক দেশখনক মুকলিকৈ সন্ত্ৰাসবাদৰ পৃষ্ঠপোষকতা কৰা দেশৰ সৈতে তুলনা কৰা হৈছে বুলিও তেওঁ মত প্ৰকাশ কৰে। ৰাজ্যসভাত আজি আধাৰ আৰু অন্যান্য আইন সংশোধনী বিধেয়ক 2019 বিবেচনা আৰু আলোচনাৰ বাবে গ্ৰহণ কৰা হয়। বিধেয়কখন উত্থাপন কৰি আইনমন্ত্ৰী ৰবিশংকৰ প্ৰসাদে কয় যে উচ্চতম ন্যায়ালয়ে গোপনীয়তাৰ অধিকাৰৰ সন্দৰ্ভত ৰায় দিয়াৰ পাছতো আধাৰ আৰু অন্যান্য আইনসমূহৰ সংশোধনীৰ ক্ষেত্ৰত প্ৰয়োজনীয়তা আহি পৰিছে। তেওঁ কয় যে আধাৰে গোপনীয়তাৰ অধিকাৰ ভংগ কৰে বুলি উচ্চতম ন্যায়ালয়ে উল্লেখ কৰা নাছিল। আধাৰৰ ব্যৱহাৰ বাধ্যতামূলক নহয় বুলিও তেওঁ প্ৰকাশ কৰে। আলোচনা আৰম্ভ কৰি কংগ্ৰেছৰ নেতা অভিষেক মনু সিংভিয়ে বিধেয়কখনৰ বিৰোধিতা কৰি কয় যে আধাৰ কেৱল সেৱা আৰু চৰকাৰী সাহায্যৰ বাবেহে, আন কোনো কাৰণৰ বাবে নহয়। বিজেপিৰ ৰাজীৱ চন্দ্ৰশেখৰে বিধেয়কখনৰ সমৰ্থন কৰে আৰু কয় যে এই বিধেয়কে নাগৰিকসকলক যথেষ্ট লাভান্বিত কৰিব। লোকসভাত আজি 2019-20 বৰ্ষৰ কেন্দ্ৰীয় বাজেটৰ বিষয়ে আলোচনা আৰম্ভ হয়। আলোচনা আৰম্ভ কৰি কংগ্ৰেছৰ শশী থাৰুৰে বাজেটখনক কথাৰ ফুলজাৰি আৰু মিছা প্ৰতিশ্ৰুতিৰে ভৰা বুলি অভিযোগ কৰে। শ্ৰীথাৰুৰে চৰকাৰে 2 কোটি নিয়োগৰ সৃষ্টি কৰিব বুলি দিয়া প্ৰতিশ্ৰুতি সম্পূৰ্ণ নকৰা বুলিও অভিযোগ তোলে। ইয়াৰ বিপৰীতে দেশত নিবনুৱা সমস্যা বৃদ্ধি হোৱা বুলি তেওঁ উল্লেখ কৰে।
তেওঁ কয় যে ফচল বীমা যোজনাৰ অধীনত বীমা কোম্পানীসমূহে কৃষকসকলৰ পৰা কিস্তি হিচাপে অধিক কৰ আহৰণ কৰিছে। ইয়াৰ উপৰিও প্ৰভাৱিত কৃষকসকলক সময়মতে ক্ষতিপূৰণ দিয়া হোৱা নাই বুলিও তেওঁ অভিযোগ কৰে। শ্ৰীথাৰুৰে কয় যে বাজেটত কেৰালাক উপেক্ষা কৰা হৈছে আৰু বান প্ৰভাৱিত অঞ্চলসমূহত পুনৰ সংস্থাপনৰ বাবে ধনৰ আবণ্টন দিয়া হোৱা নাই। আলোচনাত অংশগ্ৰহণ কৰি বিজেপিৰ জয়ন্ত সিনহাই কয় যে 2014 চনত যেতিয়া NDA চৰকাৰ শাসনলৈ আহিছিল দেশৰ অৰ্থনৈতিক স্থিতি ভাল নাছিল। চৰকাৰখনৰ প্ৰয়াসৰ ফলতে দেশৰ অৰ্থব্যৱস্থা সঠিক দিশত আহিছে বুলি তেওঁ উল্লেখ কৰে। আপোনালোকে বাতৰি শুনিছে আকাশবাণীৰ পৰা। উচ্চতম ন্যায়ালয়ে নিজৰ পঞ্জীয়ন কাৰ্যালয়ত ভ্ৰষ্টাচাৰ নিয়ন্ত্ৰণ কৰাৰ বাবে কেন্দ্ৰীয় অনুসন্ধান সংস্থা CBI আৰু দিল্লী আৰক্ষীৰ জ্যেষ্ঠ বিষয়াক নিয়োগ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। নিজৰ পৰিচয় গোপন ৰখাৰ চৰ্ত আৰোপ কৰি এগৰাকী বিষয়াই প্ৰকাশ কৰা মতে মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈয়ে বিভিন্ন বিচাৰপীঠত বিভিন্ন গোচৰসমূহ তালিকাভুক্ত কৰা বুলি উত্থাপিত অভিযোগৰ সন্দৰ্ভত এই ব্যৱস্থা গ্ৰহণ কৰা হৈছে। মুখ্য ন্যায়াধীশগৰাকীয়ে দিল্লী আৰক্ষী আৰু CBI আৰক্ষী অধীক্ষকসকলক নিযুক্তি দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। এই আৰক্ষী অধীক্ষকসকলে ন্যায়ালয়ৰ কৰ্মচাৰী আৰু অধিবক্তাসকলৰ গতিবিধি পৰ্যবেক্ষণ কৰিব। শেহতীয়াকৈ মুখ্য ন্যায়াধীশে এগৰাকী উদ্যোগপতিৰ সৈতে জড়িত এটা গোচৰত দিয়া ৰায় সলনি কৰাৰ অভিযোগত দুগৰাকী কৰ্মচাৰীক বৰ্খাস্ত কৰিছিল। সৰ্বোচ্চ ন্যায়ালয়খনে এই ক্ষেত্ৰত অধিবক্তাসকলে দিয়া অভিযোগৰ পাছত উচ্চতম ন্যায়ালয়ৰ প্ৰাক্তন ন্যায়াধীশ AK পাটনায়কৰ অধ্যক্ষতাত এখন এজনীয়া অনুসন্ধান কমিটি গঠন কৰি দিছে। ৰিজাৰ্ভ বেংকৰ গৱৰ্ণৰ শক্তিকান্ত দাসে কৈছে যে কেন্দ্ৰীয় বেংকে বিদেশত ছভাৰিন বণ্ড জাৰি কৰা বিষয়টো সম্পৰ্কে চৰকাৰৰ সৈতে আলোচনা কৰিব। আজি দুপৰীয়া RBIৰ কেন্দ্ৰীয় পৰিষদৰ সৈতে বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমনৰ গতানুগতিক বাজেটৰ পিছৰ বৈঠকৰ অন্তত সংবাদ মাধ্যমৰ সৈতে হোৱা কথা বতৰাত তেওঁ কয় যে অৰ্থনৈতিক ব্যৱস্থাত পৰ্যাপ্ত পৰিমাণে তৰলতা আছে। লগতে 2019-20 বৰ্ষৰ কেন্দ্ৰীয় বাজেটত শ্বেড' বেংকিঙৰ ক্ষেত্ৰত যথেষ্ট সুবিধা ৰখা হৈছে। তেওঁ কয় যে ভাৰতীয় ৰিজাৰ্ভ বেংকে অনা বেংকিং বিত্তীয় কোম্পানী আৰু ইয়াৰ কাৰ্যাৱলীসমূহ নিয়মিত আৰু অতি সূক্ষ্মভাৱে নিৰীক্ষণ কৰি আছে। গৱৰ্ণৰে লগতে বেংকৰ মূলধন বৃদ্ধিৰ উদ্দেশ্যে বাজেটত 70,000 কোটি টকা ধাৰ্য কৰা বিষয়টো এটা অতি ইতিবাচক পদক্ষেপ বুলিও উল্লেখ কৰে। ইয়াৰ জৰিয়তে বেংকসমূহৰ নিয়মীয়া নিয়ন্ত্ৰণমূলক কাম কাজসমূহ সম্পূৰ্ণ কৰাৰ উপৰিও ঋণ প্ৰদানৰ বিষয়টোৱেও গতি লাভ কৰিব। শ্ৰীদাসে লগতে কয় যে বিত্তীয় ঘাটি সম্প্ৰতি 3.4% পৰা 3.3% হ্ৰাস পাইছে। তেওঁ কয় যে বিত্তীয় ঘাটি হ্ৰাস পোৱাটোৱে সামগ্ৰিকভাৱে বৃহৎ অৰ্থনৈতিক পৰিস্থিতিতো সুপ্ৰভাৱ পেলাব। ICC বিশ্বকাপ ক্ৰিকেট প্ৰতিযোগিতাৰ ছেমিফাইনেলৰ খেলসমূহ কাইলৈৰে পৰা অনুষ্ঠিত হ'ব। 45খন খেলৰ অন্তত নিৰ্বাচিত হোৱা শীৰ্ষ 4টা দলে ছেমিফাইনেলৰ প্ৰতিযোগিতাৰ বাবে সম্পূৰ্ণ সাজু হৈ উঠিছে। মানচেষ্টাৰত অল্ড ট্ৰেফৰ্ডত কাইলৈ অনুষ্ঠিত হ'বলগীয়া প্ৰথমখন ছেমিফাইনেল খেলত ভাৰতে নিউজিলেণ্ডৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব। আনহাতে 11 জুলাইত বাৰ্মিংহামত অনুষ্ঠিত হ'বলগীয়া দ্বিতীয়খন খেলত অষ্ট্ৰেলিয়াই ইংলেণ্ডৰ বিৰুদ্ধে খেলিব। ইয়াৰ পূৰ্বে বিশ্বকাপৰ এখনো খেলত ভাৰতে নিউজিলেণ্ডৰ মুখামুখি হোৱা নাই। দেওবাৰে লণ্ডনৰ লৰ্ডছত প্ৰতিযোগিতাৰ ফাইনেল খেলখন অনুষ্ঠিত হ'ব। প্ৰতিখন খেলেই ভাৰতীয় সময় অনুসৰি বিয়লি 3 বজাৰ পৰা আৰম্ভ হ'ব। যোৱা 5 বছৰত বিভিন্ন খণ্ডৰ পৰা 3,20,000তকৈও অধিক শিশু শ্ৰমিকক উদ্ধাৰ কৰা হৈছে। শ্ৰম মন্ত্ৰী সন্তোষ কুমাৰ গাংৱাৰে আজি লোকসভাত দিয়া লিখিত উত্তৰত এই কথা প্ৰকাশ কৰে। তেওঁ কয় যে দেশৰ পৰা শিশু শ্ৰমিকৰ সমস্যাটো নিঃশেষ কৰাৰ বাবে চৰকাৰ দৃঢ় প্ৰতিশ্ৰুতিবদ্ধ। কৰ্ণাটকত অসন্তুষ্ট বিধায়কসকলক মন্ত্ৰী পৰিষদত অন্তৰ্ভুক্ত কৰাৰ উদ্দেশ্যে কংগ্ৰেছ আৰু JDSৰ মন্ত্ৰীসকলে বিধায়িনী দলৰ নেতাসকলক নিজৰ নিজৰ পদত্যাগ পত্ৰ দাখিল কৰিছে। জম্মু কাশ্মীৰত মানৱ অধিকাৰ ভংগ হোৱা বুলি ৰাষ্ট্ৰসংঘৰ মানৱ অধিকাৰ উচ্চায়ুক্তৰ কাৰ্যালয়ে শেহতীয়াকৈ জাৰি কৰা প্ৰতিবেদন সম্পৰ্কে ভাৰতে তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। উচ্চতম ন্যায়ালয়ে নিজৰ পঞ্জীয়ন কাৰ্যালয়ত ভ্ৰষ্টাচাৰ নিয়ন্ত্ৰণ কৰাৰ বাবে CBI আৰু দিল্লী আৰক্ষীৰ জ্যেষ্ঠ বিষয়াক নিয়োগ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। আৰু ICC বিশ্বকাপ ক্ৰিকেট প্ৰতিযোগিতাৰ ছেমিফাইনেলৰ খেলসমূহ কাইলৈৰে পৰা অনুষ্ঠিত হ'ব। মানচেষ্টাৰত কাইলৈ অনুষ্ঠিত হ'বলগীয়া প্ৰথমখন ছেমিফাইনেলত ভাৰতে নিউজিলেণ্ডৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব। আমাৰ এতিয়াৰ বাতৰি ইমানতে অন্ত পৰিছে।